मुख्यमंत्री बासगृह शुवनी करिब चाउलुं चुकाफाय हाजु होय उठिसे बिहालकाय चुकाफार प्रतिच्छबि। मंगलबारे स्थापन हब ब्रह्मपुत्र राज्यिक अतिथिशालान स्वर्गदेव चाउलुं चुकाफार एखन बिहालकाय प्रतिच्छबि इतिमध्ये हाजु होय उठिसे। मुख्यमंत्री सर्बानंद सोनोवालर बर्तमान सरकारी बासभवन ब्रह्मपुत्र राज्यिक अतिथिशाल कई अर्थात मंगलबारे स्थापन करा हब एक सुविशाल प्रतिच्छबि। একেবারে কমপ্লিট মানে আজি রাতির ভিতর কমপ্লিট হব অলমোস্ট ওয়ান মান্থ মানে লাগিছে। ভাল কোয়েশ্চেন, কারণ যেটা আমি ইয়ার আহি স্কেচ আমি করেছিল তেতিয়া মনলে আহিছিল কারণ ইয়ার আগলকে বহু ধরনের সমালোচনা হয়ে আহিছে চালুল সুকাপার পেন্টিং হোক বা মূর্তি হোক যেটি প্রতিমূর্তি বিভিন্ন স্থানে স্থাপন করেছে গতি আসাম ট্যুরিজম ফালের পর তেওঁলোকে রেফারেন্স ফটো মূর্তি এখন আমাক দিছে মানে আসাম টুরিজম ডেভেলপমেন্ট এডিটিসির ফলে তেওঁলোকে রেফারেন্স ফটো এখন দিছে মানে ফটো মিনস পোর্ট্রেট নহয় তেওঁ চিত্র নহয় জাস্ট মূর্তি এখন আমাক রেফারেন্স দিছে। সেই মূর্তির আর্হিত মই ছবিখন নির্মাণ করেছো কিন্তু ইয়াত আপনাদের দেখা পাব যে মুখ করে যেখানে আছে সেইখান মূর্তিতকৈ অকমান মই চেঞ্জ করেছো কারণ যেখানে মই মোর ফালের বিগত ওয়ান মান্থ স্টাডি করেছো বা তার আগলকে এখন ছবি আমার হাতত অহার আগলকে আমি গম পাইছিল যে চালুং চুকাফার বিষয়ে তেওঁর যিমান ছবি আছে ইন্টারনেট গুগল গুগল আদার্স টোটাল তেওঁর বায়োগ্রাফি ইত্যাদি ইত্যাদির ফালের যেখানে মই স্টাডি করেছো তার আধারত মই নির্মাণ করবলে যিমানখিনি পাৰো চেষ্টা কৰিছো যে এজন ৰজা তেওঁৰ এক্সপ্ৰেশ্যন তেওঁৰ ভাৱ তেওঁৰ ব্যক্তিত্ব সেই গোটেইখিনি বিষয়ে যাতে যিমানখিনি পাৰো মোৰ চেষ্টাত অন্ত নোহোৱাকৈ মই দিনে ৰাতি লাগি আছো। এইখন সম্পূৰ্ণ কেনভাছ হয় কেনভাছৰ ওপৰত এক্ৰিলিক কালাৰ আমি ইউজ কৰিছো ফ্ৰেমিং হ'ব ফ্ৰেমিং হোৱাৰ পাছত এখন তাত আৰু এখন আপোনালোকে হয়তো দেখা পাইছে বা শুনিছে মা কামাখ্যা সেইখন যথেষ্ট ডাঙৰ আছিলে ছয় ফুট বাই বাৰ ফুট আছিলে ইয়াতকৈ বহুত ডাঙৰ ইয়াতকৈ ডাঙৰ আছিলে ছয় ফুট বাই বাৰ ফুট সেইখন চিত্ৰ কমপ্লিট কৰিছে তাতেও অলমষ্ট ওৱান মান্থ সময় লাগিছিলে সেইখন মই কমপ্লিট কৰাৰ পাছত মুখ্যমন্ত্ৰী ইমান ডাঙৰ হব মুখ্যমন্ত্ৰী তিনিখন প্ৰজেক্ট আছিলে আৰু অলৰেডি আজিলৈকে দুখন অলমষ্ট সমাপ্ত হব হৈছে আৰু অহা নেক্সট যিটো প্লেন সেইটো আমাৰ মানস অভয়াৰণ্য স্পীড পেইণ্টাৰ ৰবীনবৰে প্ৰস্তুত কৰিছে এই বিশাল প্ৰতিচ্ছবি। দেশৰ সুখ্যাত চিত্ৰশিল্পী অসম গৌৰৱ ৰবীন বৰ ৰাষ্ট্ৰপতিৰ পৰা বলিউডৰ শিল্পীলৈ বিখ্যাত ক্ৰিকেটাৰৰ পৰা সংগীত শিল্পীলৈ সকলোৰে জীৱন্ত প্ৰতিচ্ছবি অংকন কৰিছে ৰবীন বৰে। অসম পৰ্যটন উন্নয়ন নিগমে শিল্পী ৰবীন বৰৰ হতুৱাই ব্ৰহ্মপুত্ৰ ৰাজ্যিক অতিথিশালাত স্থাপনৰ বাবে অংকন কৰোৱাইছে এই প্ৰতিচ্ছবি। এইগৰাকী প্ৰখ্যাত শিল্পী এতিয়া ব্যস্ত ন ফুট ওখ আৰু ছয় ফুট বহল চুকাফাৰ এই প্ৰতিচ্ছবিত অন্তিম স্পৰ্শ দিয়াত বিভিন্ন ক্ষেত্ৰত খেলৰ জগতৰ পৰা আৰম্ভ কৰি পেলাই ৰাজনৈতিক জগতৰ লগতে সাহিত্য সংস্কৃতি শিল্প জগতৰ ফালৰ পৰা বহু ধৰণৰ মই ছবি আঁকিছো আৰু তাৰ ভিতৰত উল্লেখযোগ্য যে আমাৰ প্ৰয়াত ৰাষ্ট্ৰপতি ডক্টৰ এ পি জে আব্দুল কালাম
ইতিপূৰ্বে ব্ৰহ্মপুত্ৰ ৰাজ্যিক অতিথিশালাত শোভাবৰ্ধন কৰি আছে এইগৰাকী ভাৰত বিখ্যাত স্পীড পেইণ্টাৰে অংকন কৰা মা কামাখ্যাৰ এখন বিশাল প্ৰতিছবিয়ে, যিখনৰ দৈৰ্ঘ্য আৰু প্ৰস্থ চুকাফাৰ এইখন ছবিতকৈও বিশাল। শ্বাহৰুখ খান, নৱজিৎ সিং সিদ্ধু, অক্ষয় কুমাৰ, আমিৰ খান, শিল্পা শেট্টী আদিৰ দৰে তাৰকাক সন্মুখত বহুৱাই জীৱন্ত প্ৰতিচ্ছবি অংকন কৰি দেশৰ চিত্ৰশিল্পৰ জগতত সুনাম অৰ্জা এইগৰাকী অসম গৌৰৱ শিল্পীলৈ ইটিভি ভাৰতৰ তৰফৰ পৰা জনালোঁ অভিনন্দন। ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জীৱ কুমাৰৰ সৈতে গুৱাহাটীৰ পৰা গৌতম বৰুৱাৰ ৰিপৰ্ট, ইটিভি ভাৰত, অসম।